নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ অসমৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিসমূহ ডি এম ইৰ আপোনালোকৰ দুহেজাৰ আঠটা গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পদ মুকলি কৰা হৈছিলে এই পদসমূহৰ একজাম ডেট আৰু আপোনালোকৰ এডমিট কাৰ্ড কেতিয়াকৈ দিয়া হ'ব আৰু আপোনালোকে ইতিমধ্যে দেখিছে যে যিবোৰ ষ্টাফ নাৰ্ছৰ প প'ষ্ট আছিলে এই পদসমূহত আপোনালোকৰ একজামো হৈ গৈছে আৰু আপোনালোকৰ ইণ্টাৰভিউও হৈ গ'ল কিন্তু এতিয়ালৈকে আপোনালোকৰ ফাইনেল মেৰিট লিষ্ট আপোনালোকৰ প্ৰকাশ কৰা হোৱা নাই আৰু এই ফাইনেল মেৰিট লিষ্ট কেতিয়াকৈ প্ৰকাশ কৰা হ'ব সকলো ডিটেইলত আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাম আপোনালোকে ভিডিঅ'টো মাথো শেষলৈকে চাই থাকিব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ অসমৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিসমূহ আপোনালোকৰ ডি এম ইৰ পদ মুকলি কৰা হৈছিলে আপোনালোকৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰৰ এই পদসমূহৰ ইতিমধ্যে এপ্লাই কৰা আপোনালোকৰ দুবছৰে পাৰ হৈ গ'ল কিন্তু এতিয়ালৈকে কোনো ধৰণৰ একজাম আপোনালোকৰ অনুষ্ঠিত কৰা হোৱা নাই আৰু এই এক্সাম কেতিয়া অনুষ্ঠিত কৰা হ'ব বহুতৰে এটাই প্ৰশ্ন আৰু আপোনালোকক জনাওঁ যে এই এক্সাম আপোনালোকৰ শীঘ্ৰে অনুষ্ঠিত কৰা হ'ব অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিছিলে যে আপোনালোকৰ যিবোৰ ডি এম ইৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেট ফ'ৰ পদ আছে এই পদসমৰ এক্সাম আপোনালোকৰ এ ডি আৰৰ যিবোৰ এ ডি আৰৰ আপোনালোকৰ যিবোৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰৰ বাৰ হাজাৰ ছশ পদ আছিলে এই পদসমূহৰ একেলগে আপোনালোকে এক্সাম অনুষ্ঠিত কৰা হ'ব বুলি আৰু এতিয়া আপোনালোকে দেখিছে যে আপোনালোকে এ ডি আৰৰ যিবোৰ পদ আছিলে এই পদমৰ এক্সাম আপোনালোকৰ ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত অনুষ্ঠিত কৰা হ'ব ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ছাৰে আপোনালোকৰ এক্সাম ডেটো ঘোষণা কৰিছে আৰু যিবোৰ ডি এম ইৰ পদ আছিলে এই পদমৰ এক্সাম কেতিয়া অনুষ্ঠিত কৰা হ'ব আপোনালোকক জনাওঁ যে আপোনালোকৰ অক্টোবৰ নাইবা নৱেম্বৰ মাহৰ ভিতৰত আপোনালোকে এই পদমৰো এক্সাম অনুষ্ঠিত কৰা হ'ব আৰু দুহেজাৰ চৌব্বিছ চনৰ ভিতৰত আপোনালোকৰ ট'টেল পঞ্চাছ হাজাৰ পদৰ একেলগে আপোনালোকৰ নিযুক্তি পত্ৰ দিয়া হ'ব আপোনালোকৰ আসাম পুলিচ এ ডি আৰ আপোনালোকৰ ডি এম ই আৰু আপোনালোকৰ যিবোৰ শিক্ষকৰ পদ আছিলে এই পদসমূহৰ একেলগে আপোনালোকৰ নিযুক্তি পত্ৰ দুহেজাৰ চৌব্বিছ চনৰ ভিতৰত আপোনালোকৰ দিয়া হ'ব আৰু যিবোৰ ডি এম ইৰ পদ আছিলে এইবোৰ পদৰ আপোনালোকৰ একজাম অক্টোবৰ নাইবা আপোনালোকৰ নৱেম্বৰ মাহৰ ভিতৰত আপোনালোকৰ অনুষ্ঠিত কৰা হ'ব এইটোৱে আছিলে বন্ধু বান্ধৱীসকল এটা সৰু সুৰা ইনফৰ্মেশ্যন সদায় এইদৰে জব ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ